এখন বিশেষ দোকান মই বৰ্তমান উপস্থিত আছো যি দোকানখন আসলে মৰাণ জনগোষ্ঠীৰ পৰম্পৰাগত যি আসলে সামগ্ৰী বা হয় খুজলি সকলোৱে দোকানখন ডিসপ্লে কৰা হৈছে কি কি সামগ্ৰী কেনে ধৰণে ব্যৱহাৰ কৰা হৈছিল পুৰণি দিনত হেয়া দেখুৱাইছে আসলে তেওঁলোকে প্ৰদৰ্শন কৰিছে আৰু মই বিশেষ কৰি দৃশ্য মোৰ পিছফালে মই দেখুৱাব যত্ন কৰিম মৰাণ জনগোষ্ঠীৰ আন এক এটা সামগ্ৰী আমাৰ ওচৰত যিটো আছে লেঠেং বুলি কয় লেঠেঙত আমি দেখাবলৈ যত্ন কৰিছোঁ যি লেঠেঙত আচলতে এইটো কাৰণে কোৱা হয় যে এইটো দুটাকৈ বাঁহৰ আচলতে এনেদৰে দেখা পাওঁ যে বাঁহ আৰু তাত মানে দুটাকৈ যি বাঁহ আছে বাঁহৰ ওপৰত আচলতে ব্যক্তিসকলে এনেদৰে উঠি খোজকাঢ়ি এটা ঘৰৰ পৰা আন এটা ঘৰলৈ তেওঁলোকে গৈছিলে আগৰ যি দিনত সেয়া পৰিৱেশ আচলতে সেইখিনি সময়ত আছিলে কিন্তু আজিৰ যুগত আচলতে এইখিনি সামগ্ৰী আচলতে দেখিবলৈ পোৱা নাযায় কিন্তু এই মুহূৰ্তত দেখা গৈছে যে এজন যুৱক ইতিমধ্যে ওলাইছে যি সঁচাকৈ যে মৰাণ জনগোষ্ঠীৰ যি আচলতে সামগ্ৰী বা তেওঁলোকে যি লেঠং যি আগৰ যুগত যি ব্যৱহাৰ কৰিছিলে সেয়া তেওঁ ব্যৱহাৰ কৰিব পাৰিছে আৰু তাৰ বাবে দেখা গৈছে যে এই দুজনকৈ যুৱক ইতিমধ্যে ওলাইছে যে সকলোৰে মাজত তেওঁলোকে ইতিমধ্যে দেখা গৈছে যে খুব সুন্দৰভাৱে লেঠেঙত উঠি তেওঁলোকে এনেদৰে খোজকাঢ়িবলৈ যত্ন কৰিছে আৰু তেওঁলোকক চাই আচলতে সকলো আপ্লুত হৈ পৰিছে কিয়নো এই মুহূৰ্তত যিটো দেখা গৈছে এনেদৰে দৃশ্য যিটো দেখা পোৱা খুব কম যায় আৰু এয়া হৈছে এক মৰাণ জনগোষ্ঠীৰ যি পৰম্পৰাগত আচলতে লেঠেং বুলি কোৱা হয় য'ত উঠি আচলতে পুৰা আগৰ দিনত যিটো যুৱকসকলে এটা ঘৰৰ পৰা আন এটা ঘৰলৈ গৈছিলে সেই ঠাইত আচলতে লেটেং ব্যৱহাৰ কৰা হৈছিলে আৰু আমি দেখুৱাইছোঁ আচলতে বিশেষ দৃশ্য আৰু যিটো পোনে পোনে মই এই দোকানখনৰ ওচৰলৈ যাব বিচাৰিম এখন বিশেষ এখন দোকান আচলতে সকলোৱে আচলতে চেষ্টা কৰিছে লেঠেঙত উঠি খোজকাঢ়িবলৈ কিন্তু কিছুসংখ্যক লোকে পাইছে কিছুসংখ্যক লোকে তেওঁলোকে পোৱা নাই কিন্তু দুজনকৈ যুৱক ওলাইছে যে তেওঁলোকে লেঠেঙত ইতিমধ্যে খোজকাঢ়ি দেখুৱাইছে কেনেদৰে আচলতে খোজকাঢ়ে আৰু মই এই দোকানখনলৈ আচলতে আহিছোঁ এখন বিশেষ দোকান মই ইমতে দেখুৱাইছোঁ যি দোকানখনৰ ইতিমধ্যে সকলো সামগ্ৰী সকলো সঁজুলি ইতিমধ্যে ৰখা হৈছে মোৰ কেমেৰা পাৰ্চন দেখাইছে নিউজ এইটো দৰ্শকৰ এক বিশেষ দৃশ্য আমি দেখাব পৰা গৈছোঁ যে বহুত সামগ্ৰী ইয়াত আছে যি হয়তো আজিকালিৰ যুগত দেখিবলৈ পোৱা নাযায় ঠিক তেনেধৰণৰ সামগ্ৰী আমি দেখিবলৈ পাইছোঁ কিন্তু আজি আমি দেখুৱাম আছোঁ নিউজৰ দৰ্শকক যে এইখিনি সামগ্ৰী কিহত ব্যৱহাৰ কৰা হৈছিলে বা বিশেষত্ব কি মই আপোনাৰ পৰা জানিবলৈ প্ৰথমতে আহিছোঁ ইমান সামগ্ৰী ইয়াত আছে মৰাণ জনগোষ্ঠীৰ পুৰণি সামগ্ৰী যি আজিকালিৰ যুগত কোনো দেখাই নাই কি ক'ব প্ৰথমতে জানিব বিচাৰিম যেনেকৈ এই বস্তুটো কি বুলি কোৱা হয় এইটো পালে নগাৰ হোৱা হয় এতিয়া মানে চেপেটা কৈ দিছেতো এইটো পিছফালে নগাৰ মানে খৰি পাত আৰু পানী নদী বা পানী আনে এইটো বস্তু এইটো এইটো হৈছে এই তাঁত ববৰ কাৰণে যে এই তাঁত বৌ কাৰণে এই কিবা মহুৰা থয় মহুৰা বুলি কয় এইটো মানে মহুৰা শাৰী অঁ আৰু ইমান নাঙল দেখিবলৈ পোৱা গৈছে সৰু নাঙল এইখন এইটো নাঙল মানে পথাৰত খেতি কৰে অঁ এইটো মানে এইটো হাঁহৰ খোৱা হাঁহৰ খোৱা এতিয়া এইটো ভাৰত ক'ৰবাত সকাম হ'ব হাঁহটো সোমাই কিনে ইয়াত নিব এইটো আৰু এইখন কি এইখন বাঁহৰ কিবা এটা বনোৱা দেখা গৈছে ইয়াতে এইখন এটা পথাৰত পথাৰত মাছ ধৰিবৰ কাৰণে এখন বান বুলি কয় অঁ মাছ ধৰা বান আৰু এটা কিছু আৰু কিছু বস্তু আছে মই জানিব জানো বাৰু এইফালে অকণমান আহিব আমি যদি দেখাবলৈ যাওঁ এইটো কি হয় বাৰু এই পথাৰত হাল বোৱাৰ পিছত মানে মই সমান মাটিত মাতি প্লেন কৰে মানে অঁ প্লেন কৰে আৰু এটা বস্তু দেখিব এয়া কি হয় এয়া আমি যিটো বাঁহৰ আমি দেখিব পোৱা গৈছে কিবা সামগ্ৰী বস্তু থ'বলৈ এইটো চুঙা হয় এইটো কিবা কিবি ভৰাবৰ কাৰণে অঁ কিবা গুটি থ'বৰ কাৰণে এইটো ভৰাব বহুত আচলতে ক'ব লাগিব যে ক'বলৈ ভাষা নাই যিহেতু বহুত পুৰণি বস্তু আচলতে যি হয় সঁজুলি বা সামগ্ৰী ইয়াত বিভিন্ন ধৰণৰ সামগ্ৰী ডিছপ্লে কৰা হৈছে সকলোৱে আহিছে আচলতে চাবলৈ কিয়নো এই বস্তু যিটো আজিকালিৰ যুগত দেখিবলৈ পোৱা নাযায় পুৰণি যি মৰাণসকলৰ বস্তু আৰু লেঠেংটোৰ বাহিৰে জানিম লেঠেং বুলি যে আপোনালোকে কৈছে যে লেঠেংটো কি কৰা হয় আচলতে দেখা পোৱা গৈছে দুজন যুৱক ইতিমধ্যে ওলাইছে যে তেওঁলোকে খোজকাঢ়িব পাৰিছে এনেধৰণে খোজকাঢ়িবলৈ খুব কমকৈ পাৰে সকলোৱে চেষ্টা কৰিছে যদিও দুজন যুৱক পাৰিছে কি ক'ব এইটো আমি একদম সৰুৰ পৰা মানে এইবোৰ আমাৰ খেল আছিলে মানে পথাৰত আমি মানে ইমান ওখলৈ কেনে আমি উঠিছিলোঁ এতিয়া এইটো চাপৰ হৈ আছে আমি ভঁৰালৰ গাধৈত উঠি কিনে লেঠেং উঠিছিলোঁ আগতে অঁ চাপক লেঠেং ইমান চাপক নহয় ইমান ওখ ওখ উঠিছিলোঁ ষাঠি বছৰ হৈছে এতিয়া আৰু অলপ কমজুৰি হ'লোঁ ন এতিয়া অলপ হেৰিটো হ'লেও মানে দেখাই দিছোঁ আৰু ৰাইজক